নমস্কাৰ ইডুৱেন যোৱাতে চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাই এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছে আপোনালোকক জনাওঁ যে আমাৰ যি এছ এছ চিৰ অধীনৰ চি আৰ পি এফ অৰ্থাৎ কনষ্টেবলৰ যি পোষ্ট ওলাইছিলে আৰু এছ এছ এফ আছাম ৰাইফলছৰ যি ৰাইফলমেনৰ প'ষ্ট আছিলে আপোনালোকে চি আৰ পি এফত জানেই সকলোৱে এছ এছ চিৰ আমাৰ যি কণ্ডাক্ট কৰা হয় চি আৰ পি এফ বি এছ এফ চি আই এছ এফ সকলোৰে প'ষ্ট থাকে তাৰ যি এডমিট কাৰ্ড আছে ই এডমিট কাৰ্ড আপোনালোকে চাব পাৰিব আপোনালোকৰ এক্সাম চিটি আৰু লগতে আপোনালোকৰ এক্সাম চেণ্টাৰ ক'ত পৰিব বা আপোনালোকে কি ৰিপৰ্টিং টাইম কেতিয়া হ'ব কোনদিনাখন এক্সাম দিব যাব লাগিব সেই বিষয়ে ইয়াত চাব পাৰিব আপোনালোকে ইয়াত ক্লিক কৰিলে আপোনালোকে কেতিয়া এডমিট ডাউনলোড কৰিব পাৰিব আপোনালোকৰ যি ষ্টেটাছ আছে এডমিট কাৰ্ডৰ সেই ষ্টেটাছ আপোনালোকে চাব পাৰিব আৰু দহ ফেব্ৰুৱাৰীৰ পৰা ইয়াক দিয়া হৈছে আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত ক্লিক হেৰিয়ত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন ক'তে ৰেজিষ্ট্ৰেশ্যন আইডি যি আছিলে আইডি দিব লাগিব আৰু ডেট অফ বাৰ্থ দিব লাগিব তাৰপিছত ইয়াত ক্লিক কৰিলে আপোনালোকে এডমিট কাৰ্ড বা ইয়াৰ যি ষ্টেটাছ আছে সেইটো আপোনালোকে জানিব পাৰিব যদি ইনকেচ আপোনালোকৰ কিবা কাৰণত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আইডি আৰু ডেট অফ বাৰ্থ পাহৰি গৈছে তেতিয়াহ'লে আপোনালোকে কি কৰিব আপোনালোকৰ কেণ্ডিডেট আপোনাৰ নিজা কেণ্ডিডেটৰ নামটো ইয়াত লিখি দিব নামটো লিখি ডেট অফ বাৰ্থ লিখিব তাৰপিছত আপোনালোকে ইয়াত ক্লিকটো নো ৰেজিষ্ট্ৰেশ্যন আইডি বুলি আছে আপোনালোকে মাৰি দিয়াৰ পাছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আইডিটো জানিব পাৰিব আৰু ৰুল নম্বৰটো আপোনালোকৰ শ্ব' কৰিব ইয়াত তলত এনেকৈয়ে আপোনালোকৰ কেণ্ডিডেটৰ ৰেজিষ্ট্ৰেশ্যন আইডি ৰুল নাম্বাৰ নেম জেণ্ডাৰ ডেট অফ বাৰ্থ এক্সাম ডেট ৰিপৰ্টিং টাইম এক্সামছ টাইম এক্সাম চুটি এই সকলোখিনি দিব আৰু এডমিট কাৰ্ড আপোনালোকে কেতিয়া ডাউনলোড কৰিব পাৰিব সেই বিষয়ে ইয়াত জানিব পাৰিব আৰু এনেধৰণে যিবিলাক আপডেট আছে আপডেটবিলাক আমি সদায় আপোনালোকক দিব চেষ্টা কৰোঁ গতিকে আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ'বোৰ চাই থকাৰ লগতে যিসকল আমাৰ চেনেলত নতুন তেখেতসকলে কাইলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ